আর ধুনিয়া প্লেস তো চাওক চারো ফালে ব্রহ্মপুত্র নদী এনেকুৱা কয়। আৰু সেই মোৰ পিছলে যিডাল গছডাল দেখি আছে লনলি ট্ৰি বুলি যিডাল কয় সেইডাল লনলি ট্ৰি, মানে সেই গছডাল আছে একদম অকলশৰীয়াকৈ, ওচৰত কোনো ভায়াক দাইদাক বইনাক একো নাই। তো এতিয়া সেই ঠাইখিনি মানে ক'ত বাৰু আছে, তো আজি সেইখিনি চাম। এই গছডাল দেখিছে ধুনীয়াকৈ, এতিয়া ক'ত আছে কেনেকৈ আছে ধুনীয়াকৈ চাবলৈ লেটছ গ' হে গাইজ, ৱেলকাম বেক টু নিউ ব্লগ। এতিয়া মই আছো বৰ্তমান অসম ৰাজ্যিক সংগ্ৰহালয়, আৰু আজিৰ এই ভিডিঅ'ৰ দুটা ধুনীয়া ধুনীয়া ঠাইত যাম, পানীখাইটি আৰু অসম ৰাজ্যিক সংগ্ৰহালয়। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, বঢ়িয়া হ'ব। আৰু এতিয়া আমাৰ অসম ৰাজ্যিক সংগ্ৰহালয়তো চাব লগা বস্তু বহুত বেছি আছে, আৰু লগতে পানীখাইটিত যিডাল লনলি ট্ৰিৰ কথা হ'ল, অকলশৰীয়াকৈ থকা এডাল গছ, তো সেই গছডালে যি আপোনালোক দেখুৱাবলৈ লৈ যাম। তো ভিডিঅ'টো আপোনালোকে একেবাৰে শেষলৈকে চাই থাকিব। আৰু আজি আমাৰ এই ৰাজ্যত হাজাৰ কিছু ৰজা যাব, আৰু কিন্তু সিহঁতে নটাত আনিছিল, দহটা তেৰ হ'ল টাইম হ'ল, দহটা সোতৰ নটাতে টাইম দি কিনে আহে। আৰু আজি আমাৰ ৰাতিৰে কিছু ৰেয়া চানেক আমি গোটেই আমি চাৰিজনে বঢ়িয়াকৈ যাম, কিন্তু নটা টাইম দি দহটাত চাৰে দহটাত আহে বঢ়িয়াকৈ মেপ চেপ লগালো মজাকৈ যাওঁ। অ' মেপ লগা হেংগি হ'ল, তো এতিয়া আমাৰ যাত্ৰা আৰম্ভ, গোটেইকেইজনে কিছুৰে আছে। এতিয়া আমি আহিবলৈ জালুকবাৰী, চুলিৰ অৱস্থা নাই আৰু কিবা, আৰু ইয়াৰ পৰা কিলোমিটাৰ আছে ভাই, ইয়াৰ পৰা আৰু ভাই 25-30 কিলোমিটাৰ আছে। তেনেকৈ আৰু মেপ চাই চাই যাই থাকোঁ আৰু বঢ়িয়াকৈ। বঢ়িয়া কি তেনে গুৱাহাটীৰ হাজাৰ ফিলটো পাইছোঁ আৰু, মানে গুৱাহাটী গুৱাহাটী লাগিছে তাৰে। মই এটা বুজি নাপাওঁ, এই ইমান জামত মানিলে হৰ্ণকে মাৰি থাকে, এই হৰ্ণ মাৰিলে জামটো তাৰ কমি নাযায়, কাৰণ ঘোলা কৰি দিছে যিমান হৰ্ণ মাৰি থাকে আৰু একদম পুৰা। এয়া জামেই ব্ৰিজখন বা কিতান বা হয় পাত্তা নাই, বেয়া জামেই কিতান বা জামতে পৰি আছোঁ আধা ঘণ্টামান হ'ল। আমি এতিয়া আহিয়েই বতন নুনমাটি পালোঁ, আৰু কিছু ৰাতৰ লগত আমাৰ যোগাযোগ বিচ্ছিন্ন হৈ গ'ল, যিমান যাম আমি আহিলোঁ বেলেগ এটা ৰাস্তাৰে, সেহেঁত গ'ল বেলেগ ৰাস্তাৰে। তো এতিয়া আমাৰ চলোঁ, আৰু মাত্ৰ 2 কিলোমিটাৰ আছে, 2 কিলোমিটাৰ বেছি নাই, পালোৱে যাই থাক যাই থাক। আৰু এনেকৈ আহিয়েই ধুনীয়া এটা এৰিয়া বাইক আছোঁ, পিছফালে চাব পাৰে পদুম ফুলি আছে একদম মজাকৈ, কি একদম মানে বিউটি একদম। সেই মেইন ৰাস্তা, সেই মেইন ৰাস্তা হৈ দিয়ে সোমাই আহিলোঁ, ইফালে দিয়ে যাব লাগবো। ও কিশোৰ কিশোৰ, এ ভাই, এ জয় শ্ৰীৰাম, বঢ়িয়া, এ ভাই নকৰবি পৰবি ভাই, এ পৰবি, পুৰা ফটোগ্ৰাফীত ব্যস্ত একদম, বঢ়িয়া মাৰ ভাই বঢ়িয়া। এনেকৈ দেখে আছে, এনেকৈ turn left to stay on Panikhaiti picnic spot road, then your destination will be on the right. Ai balo pura Panikhaiti area free parking ase, to yate parking ho jabo boriya ke eita hote eta thoi di gombe de are eta ai balo main picnic spot to Panikhaiti area yate pura free parking pare Panikhaiti pagala kot kati jao ja yate e jaga are hi hale dhuniya ekdom pura sang ghor ase, to he gila utu jai kine parking yate hoy gol are yate aro ha cha pare ব্ৰহ্মপুত্ৰ আছে, বেছিও নহয়, গতিকে প্ৰথমবাৰৰ পৰা আহিছোঁ। তাকে এইফালে ব্ৰহ্মপুত্ৰ নদী আছে, মানে চাপৰিখিনি চাই অলপ সেনেকুৱাই লাগিছে। তো এতিয়া আৰু ইহঁতে মানে পুৰা জেগা চাই আছে, কিশোৰ ভাই চিনেমেটিক শ্বট লৈ আছে, তাকে মানে মোক হেলমেট চেলমেট চব কটাইছে আৰু, চাব পাৰে প্লেচ। আৰু সেই এটা ইটাৰ হতা, সেই এটা আৰু ইফালে এই এটা ইটাৰ হতা। এতিয়া একবাৰ চাংঘৰত উচি চাওক কেনেকুৱা ভিতৰ হ'লে কণ্ডিশ্যন, চলো ওপৰ মে দেখে কি কিয় কিয় হে। আৰু ইয়াতে বঢ়িয়াকৈ লাইটিঙৰ এইডাল দেখিছেনে মজাকৈ, অ' ভাই অ' ভাই, ফেনো আছে বে ওপৰতে, ওপৰতে এখন ফেন, এইখন দেখিছেনে এইখন ফেন বঢ়িয়াকৈ। আৰু ইয়াতে বহাৰ জেগা, আৰু সন্দ হ'লে এইগিলা চাই থাকো আৰু মজাকৈ একদম পুৰা পুৰা একদম খেৰৰে মজা মজা একদম পুৰা। আৰু এই দুটা বস্তু চাওক, এই এটা বস্তু আৰু এই এটা বস্তু, এই দুটা চাগে মোৰ মতে
মানে হয়তো সাগে ইয়াতে লাইট হয়তো এটা দিব ইয়াতে লাইটর হে আছে এ লাইট দিলে মই কত লাইট দে তো হে লাইটর মানে বঢ়িয়া লাইট জ্বলাই ইয়ার ভিতরতে বঢ়িয়া এটা পোহরর সৃষ্টি হয় ইয়াতে লাইট জ্বলালে তো আমি আহতে পানি খাইতে এটা বেলেগ এটা প্লেস চাই আছিল আহি এইটো প্লেস হল এইটো প্লেসত বিয়া পোনাই কিন্তু এটা সেই প্লেসটো বিচাৰি বিচাৰি পাওঁ নাপাওঁ নাপাওঁ নাই আর বালি পালো আর ভালে কথা তো এটা যেটু পানি খাইতে আহিছিলোঁ সেইটো পানি খাইতে এতিয়া চালো এতে 4.2 কিলোমিটার দেখুৱাই আছে মেপত আর চাই ললে এতিয়া রাস্তায় আরো একবার এনেকে খুলি খুলি কিনে এই সেই বারখান যে দেখিছে সেই বারখান সেইখিনি মানুষ লাগি যাব লাগবো সেইখিনি মানুষ সাগে মেইন পানি খাইটো আছে আমি যেটু বস্তু চাই কিনে আহিছিলোঁ এতে একো নাই মই যেটু মানে আপোনাক দেখাব গৈছোঁ সেইটো বেলেগ আৰু এইবাৰে আপোনালোক দেখা হ'ব আর এনেকে গুগল ম্যাপক চিনতে চিনতে আহি পালো যেটো মানে জায়গা নিতো লনলি লনলি ট্রি না মানে বহুত গিতা হিলত কি পাহাড়ৰ ওপৰত মাত্ৰ একডালে গছ আছে তো সেই প্ৰথম যিখিনি জায়গা গৈছিলোঁ সেইখিনি বেলেগ পানী খাই দি পিকনিক স্পটত গেলোঁ সেইখিনি এইটো জায়গা যে আমি আহিম বুলি মানে চিলেক্ট কৰি গৈছিলোঁ গুগল ম্যাপে ধোকা দিয়া নাই আমাক বঢ়িয়াকে ও ভাই কি মজা বতাহ দিস ইজ দ্য প্লেস চালো আৰু এইবাৰ আপোনালোকক যিটো প্লেচত আনিছোঁ মজা লাগে আৰু এণ্ট্ৰি ফিজ ল'লে এটাৰ 20 টকাকৈ টোটেল 80 টকা মানে এইবাৰ যিখিনি ঠাই দেখুৱাবলৈ আহিছোঁ আপোনালোকে চাওক আৰু বিশ্বনাথ ঘুমে বহি য'তে যি কৰি আছে চাওক মজা লাগে 80 টকা টোটেল 4 জনৰ 20 টকা 20 টকাকৈ অ' ভাই কি মজা বতা আনিম বুলি কৈছিলোঁ মজা ভাই বঢ়িয়া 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 আৰু ইফালে একদমেই এডাল গছ আছে বহুত শিলৰ ওপৰত এডাল গছ কিবা সেনেকুৱা দেখাম অলপ দেৰিকৈ এইখিনি প্ৰথমতে চাই লওঁ লনলি ট্রি মানে বহুত শিলৰ ওপৰত এডাল গছ এইটো ইমান শিলৰ মাজত মাত্ৰ এডাল গছ চাওক আৰু ধুনীয়াকৈ প্লেচটো চাওক চাৰিওফালে ব্ৰহ্মপুত্ৰ নদী এনেকুৱা কয় আৰু মাজত এই এই ঠাইখিনি মানে ওলাই আহিছে ব্ৰহ্মপুত্ৰ নদী ফালে আৰু সেই মোৰ পিছফালে যিডাল গছডাল দেখি আছে চাওক লনলি ট্রি বুলি যিডাল কয় সেইডাল লনলি ট্রি মানে লনলি ট্রি বুলি কয় এই লনলি ট্রি বুলি কোৱাৰ কাৰণ এটা আছে মানে এলন মানে হ'ল অকলশৰীয়া এই অকলশৰীয়া গছডাল আছে এলনলি ট্রি এলনলি তো লনলি লনলি ট্রি তো বহুত ভাল লাগিছে আহি আৰু সুন্দৰ জাগা বেছি নকওঁ আৰু এইয়া পিকনিক চাগে এই আৰু এনেকৈ আমি এই ঠাইখিনি বঢ়িয়াকৈ ফটো এটা উঠি ল'লোঁ মজাকৈ ঠাই বঢ়িয়া ঠাই আৰু কিশোৰ ভাই কেমেৰা লৈ আহিছিল DSLR কেমেৰা বঢ়িয়াকৈ ফটো উঠি ল'লোঁ আৰু সকলো ফটো আপোনালোকে ইনষ্টাগ্ৰামত দেখাব যদি ইনষ্টাগ্ৰামত ফ'ল' কৰি থোৱা ডিছক্ৰিপশ্যনত লিংক আছে ফ'ল' কৰি থৈ দিব আৰু আমাৰ আৰু এটা প্লেনিং আছিল ইয়াৰ পৰা হাতীশিলা যোৱালৈ কিন্তু হাতীশিলা যোৱাটো কেঞ্চেল কৰিলোঁ হাতীশিলা মানে প্লেচটো ইয়াৰ পৰা যদি যাওঁ প্লেচটোলৈকে প্লেচটো টাইমটো নিমিলে আমাৰ ইয়াৰ পৰা আৰু ক'ৰবাত এখন জেগাত যাম আৰু তো টাইমটো মানে নিমিলে তো সেইবাবে হাতীশিলা যোৱাটো কেঞ্চেল কৰিলোঁ অকলশৰীয়া গছ কাষত পূৰা ঘূন্যাক চূন্যাক নাই ক'ত বা আছে আৰু একদম অকলশৰীয়াকে পূৰা এই তামান এনজয় কৰি থাকে আৰু ইয়াতে একদম পূৰা চৰে দৰে নাই সেই বতাহত বাঁহ সাজিব আৰু ইয়াৰ চাব পাৰে ইয়াতে পানীখাইটি এই জেগাখিনি ইফালেতো যাব লাগে চাইডটোৰে আৰু ইয়াতে এটা আছে শিৱ মন্দিৰ তো ইয়াতে পাৰ্কিং ইয়াতে হৈ আছিল এঘৰ মানুহৰ তাতে ইয়াতে তো এতিয়া ইয়াৰ পৰা যাওঁ জেগানে কিবা খাব লাগে অতল দি আৰু ভাই চব য'ত যিমান আছে চব দিম মোক আমি গাড়ী এঘৰ মানুহৰ তাতে পাৰ্কিং কৰি দিলোঁ প্ৰথম কৈছিল এখন গাড়ীৰ মানে 50 টকা বিশালে বাৰ্গেনিং কৰি কিনে প্ৰথম কৰিলে 30 টকা তাৰপিছত কৰিলে 20 টকা এখন গাড়ীত 10 টকাকৈ এইটান সেই 50 টকা এখন গাড়ীত কৈছিল এতিয়া দুখন গাড়ীত 20 টকা বাৰ্গেনিং কোন বাইদেউ শিকব আছে বিশালৰ পৰা শিকব আৰু বোলে আৰু এটা বহুত বেছি ভাল লাগিল ইয়াৰ ভিতৰত মানে যাওঁতে আমাৰ ভিডিঅ' এলাউ নকৰিলে ভিতৰত চাব লগা বস্তু বহুত আছে আৰু যদি আপুনি অসম ৰাজ্যিক সংগ্ৰহালয় আহি পোৱা নাই তেতিয়াহ'লে এবাৰ আহক কাৰণ ইয়াৰ ভিতৰত চাব লগা বস্তু ঢেৰ আছে কিন্তু ভিডিঅ' যিগতে এলাউ নকৰে সেইবাবে দেখুৱাব নোৱাৰিলোঁ এই মোগলৰ দিনৰ ব্ৰিটিছৰ দিনৰ বহুত বস্তু চাব লগা বস্তু বহুত আছে আৰু আৰু আমি আহিবলৈ এতিয়া বৰ্তমান ন ভোজ তো ইয়াতে আমাৰ দীপৰীয়াৰ মানে খানাটো হ'ব মানে এটা পিকনিকৰ দৰে আমি আহিলোঁ কিন্তু খানাটো হোটেলত কৰিম আৰু আৰু গুৱাহাটীৰ এনেকুৱা ৰেষ্টুৰেণ্টত বেছি হাল্লা কৰিব নোৱাৰা নহ'লে হাল্লা কৰিলে গাঁৱৰ পৰাই আহ বুলি ভাবিব অলপ ষ্টেণ্ডাৰ্ড হ'ল গুৱাহাটীৰ আকৌ
দেয়ার পুনা মেনু চাই আছে। এই কিশোর চল্লিশ টকা মানত পেট ভরাই কিবা চাই দি, চল্লিশ টকা পেট ভরা মেনু। বহুত সময় চালো, এয়া হৈছে আসামিজ ফ্লেভাৰ। এইটো থালি 1 2 3 মিলি গৈছে, এতে গোটেই কৈ ভেষ্টালি আৰু তই স্পেচিয়েল, মই স্পেচিয়েল ভেষ্টালি, তই এইকেইদিন গোটেই মানে চিকেন চলি আছে, তই হেবে স্পেচিয়েল ভেষ্টালি 250 টকা, চিকেনটো 250, স্পেচিয়েল ভেষ্টটো 250, তো স্পেচিয়েল ভেষ্টে চিলেক্ট দিছোঁ আৰু মই। এখন বঢ়িয়াকৈ লিখি দিব, নভোজ এটা ভাত উল্টাল লৈ লৈকে, এয়া থালি বোলে ভাতৰ এগিলা, এয়া হৈছে মানে আসামিজ ফ্লেভাৰ, অসমীয়া খাদ্য এগিলা, আৰু এটা পেজ উল্টে দিয়াৰ লৈ লৈকে এইগিলা গোটেই পাব। আৰু এইটো হৈছে চাইনিজ ফ্লেভাৰ, এইগিলা বোলে গোটা চাইনাৰ এগিলা, চাইনিজ ফ্লেভাৰ এইগিলা শেষ খতম। তো ধুনীয়াকৈ বহি গৈছোঁ, আমাৰ এইফালে দুটা ইয়াৰ স্পেচিয়েল ভেষ্টালি, মোৰ ভেষ্টালি স্পেচিয়েল, এইফালে দুটা চিকেন, সিহঁতক মানে একাশৰীয়া কৰি দিছোঁ আমি। এই গোপা বাতি দিছে, গোপা কিবা এইগিলা একো বাৰ্তা বনাই, কোনটো বা কি পাপৰ চাপৰ চব দিছে, কিবা শাক, এইটো কিবা চালাদ এইগিলা, এই গোটেইখিনি আপোন কাহ ইয়াৰ চানেকৰো হয়। অ'কে, এয়া চিকেনে, দুটা চিকেন। আৰু ইয়াতে আপোনালোকে চাবলৈ মোৰ আৰু চানেকৰ হৈছে স্পেচিয়েল ভেষ্টালি, তো বঢ়িয়াকৈ পনীৰ দিছে, কলফুলৰ তৰকাৰী আৰু সিহঁতৰ মাংস, আমি সেই মাংস খোৱা নাই, খাৱা লওঁ গোটেই শেষ। আৰু এইটো স্পেচিয়েল ভেষ্টালি, ইয়াতে নটামান বাতিত তৰকাৰী চৰকাৰী দিছে, আৰু খাৱা চাৱা শেষ। এতিয়া ইয়াতে চেৱেও দি দিছে, ইয়াতে চেৱে খাৱা হা চাগে ইয়াতে খানা খোৱা প্লেচটো ইয়াত আৰু চাগে ইয়াত, দেই ভাই বনাবা দিয়ে ভাই।